Sir, more unnata video le apuna lo khokol ke swagatam janai su. Aar aje video to paghara pray arambo kori disu. Aje usse sosti puja. Aaru moi banai su. Kula sapori pitha lo bade sa mahotak dilong. Sir, le mahotak dilong kula sapori pitha aru sa. Mammai puri ase kita. Puri ase. Aru aje jehetu sosti puja. Gotike aje parahe. গুখানি আমাৰ ইয়া দেখুৱাবো যদিও 10 দিন পাতিছে কিন্তু একদিন কম্পিটিশন বাকি হৈ আছে কিন্তু গুখানি আজিহে দেখাবো আৰু হেইটো দৰে বিশেষ হ'ব নোৱাৰে হয়নে হাজাৰ মানে পূজা চলক কিন্তু দেৱী দুৰ্গাক নেদেখা লৈকে হেই মনৰ ফুৰ্তিটো নাহে বাকি আজি দিনটো কি কি কৰো দেখুৱাই যাম আপোনাক এইফালে পহাই দিছো ভাজি বন্ধাকবি গাজৰ আলুতে পিঠা হালে কিন্তু আমি হাম ভাত কাৰণ নোৱাৰোঁ এখন হৈছে অফিচতে ভাত খাই খাই গতিকে এইভাবে আমাৰ বাবে ভাজি চাজি বনাই দিলোঁ আৰু তাৰপিছত দেখুৱাম আমাৰ পূজা আজি খুব ভাল লাগিব আৰু আজিৰ পৰা আৰম্ভ হ'ব থিয়েটাৰ গতিকে যোন যোন আছে ওচৰত আহিব ৰাজধানী থিয়েটাৰক এইবাৰ নিমন্ত্ৰণ কৰিছে মৃদুল ভূঞা আছে আৰু কাজল শৰ্মা আছে গতিকে আহিব সকলোৱে এয়া দীপ্তি বৰ্মা আৰু মাইনাও আহিছে ঢেকি দিব পিঠা বনাব আমাক দিব বৰ্মা ষ্টাইল কৰিছে আজি এয়া জুমকৰি দেখাই দিছো বঢ়িয়া পৰ্ব শেষ ৰাতিপুৱাৰ ভাগৰ আৰু এয়া 12টা বাজি গ'ল এতিয়া আকৌ বঢ়িয়া আহাৰৰ যোগাৰ কৰিব লাগিব মা যাব ঘৰত আৰু আজি সম্ভৱ আমাৰ পিঠা বনাব বৰ্মাই সুন্দি দি গ'ল আৰু মা বনাইছে লাৰু পুৰা পূজা পূজা লাগি গৈছে আৰু তাই বাবলটো পালে আৰু এতিয়া ৰক্ষা নাই বাবলটো লৈ মই ফুকাব লাগে তাই পুৰা বাবলবোৰ চাই চাই খেলিব এইবোৰ মুহূৰ্ত ভাল লাগে নহয় সেইবাবে কেপচাৰ কৰি থৈ দিলোঁ আৰু আমাৰ ভাইটিও আহিছে ধ্ৰুৱ সিও আমাৰ এই দোকানখন দিয়াত বহুতখিনি হেল্প কৰিছে সেয়া মাম্মা আৰু মই পূৰা ষষ্ঠী পূজাৰ বাবে ৰেডি হ'লোঁ আৰু মই আজি পিন্ধিছোঁ একদম পাৰ্পল কালাৰৰ এযোৰ ৰ চিল্কৰ মেখেলা চাদৰ একচুৱেলি এইযোৰ কাপোৰ মই বিহুত মোৰ মাক গিফ্ট কৰিছিলোঁ আৰু আজি ময়ে প্ৰথম পিন্ধি ল'লোঁ আৰু এইফালে মাম্মাজনীও ৰেডি তাইক এইটো আইতাকে দিছে পূজাৰ ড্ৰেছ স্কাৰ্ট এয়া আমাৰ দোকানো ৰেডি আহিব দেই আপোনালোকে আমাকো লগ পাব আৰু এইফালে আমাৰ বাইদেউ পিঠা বনাই আছে পুৰা পূজাৰ আয়োজন এয়া বাইদেউ বাইদেউ চাওঁ মুখখন আৰু তাই কি বুজি পাইছে নাজানো আজি দেৱী মাক দেখি সেৱাই কৰিছে আৰু এয়া আজিও কওঁ বহুত ধুনীয়া হালধীয়া পিন্ধি আছে আজি গৰম অলপ খামি আছে মাইনা আহিব না মাইনা আহিছে আৰু ইয়াত নিমন্ত্ৰিত অতিথিসকলৰ সম্বৰ্ধনা অনুষ্ঠান চলি আছে এতিয়া বন্তি প্ৰজ্বলন হ'ব প্ৰজ্বলকবোৰ সকলোৱে ৰেডি হৈছে আমাৰ ভিনদেউকো মাতিছে বন্তি প্ৰজ্বলনৰ বাবে ডাঙৰ ভিনদেউ তাইক জেঠিয়েকৰ লগত থৈ আহিছোঁ তাই একদম কি আৰু এইফালে সকলোৱে বন্তি প্ৰজ্বলন কৰিছে আৰু আমাৰ ভিনদেউ কৰিছে দেখাই দিছোঁ মোৰ বাবা আহিছে ভিনদেউৰ লগত ভিনদেউ বন্তি প্ৰজ্বলনৰ বাবে আহিছিল কেনেকুৱা লাগিছে বাবা বৰকা পূজা কেনেকুৱা লাগিছে মই ভাল লাগিছে বাবু আৰু গৈছে আমাৰ তাত বাইদেউ যোৱাই নাই এতিয়া যাব আমাৰ ইয়াৰ কামখিনি শেষ হ'লে
ঘরত আহিলো তাই মন্দিরত বহুত দিগদার কৰিছে ঘরতে আহিলো দোকান আছে ইয়াতো মানুহ আহি আছে আৰু আজি থিয়েটাৰো আছে মই নাযাওঁ মা ঘৰৰ পৰা আহি আছে মায়ে যাব ইয়াৰ পৰা মানুহ চাই আছো আহিব আহি পালে এতিয়া মা যাব থিয়েটাৰত আৰু আজি মই মাৰ কাপোৰে পিন্ধিছোঁ আৰু মা মোজোৰ পিন্ধি আছে এয়া তাই নাথাকে মা আৰু দেউতাকৰ লগত গ'ল থিয়েটাৰত আৰু ডাঙৰ দাদা আৰু বৌ আহিলে আৰু এতিয়া পূজা চলি আছে কিন্তু মই আহিলোঁ ভাত বনাব কাৰণ তাত পূজাও লাগিব আৰু ভাইটি বেনুৰ লগত ডাঙৰ দাদাৰ বাবু আহিছে সি পূৰা খেলনা লৈছে চাওকচোন কি ফূৰ্তি তাৰ আৰু তাৰপিছত কৰবীবাৰ ভিনদৈ আমাক আইচক্ৰীম খোৱালে আৰু তাই মাৰ লগত থিয়েটাৰ চাব গৈছিল কিন্তু যাওঁতে এই চকৰি দেখিছে গতিকে এই থিয়েটাৰ শেষ হোৱাৰ 10 মিনিটমান আগত পূৰা হাল্লা এইবাৰ তাই ট্ৰেইনত উঠিব গতিকে দেউতাক আৰু মই নিব আহিছোঁ এই তাই আইতাকৰ লগত ওলাই আহিছে থিয়েটাৰৰ পৰা ওলাই আহিল তাই উঠে এই চকৰিত আৰু মাম্মা আৰু মই বহি লৈছোঁ ট্ৰেইনত এতিয়া আমি মীনা বজাৰৰ ট্ৰেইনত যাম তাই হেনো ট্ৰেইনত উঠে অ' মা ক'ত উঠিবা ক'ত উঠিবা কোৱা ট্ৰেইন বুলি কোৱা ট্ৰেইনত উঠবাই তাই হাঁহি আহি যায় আছে আৰু যাবা আৰু উঠে তাই আকৌ যায় ট্ৰেইনত মোৰহে ভয় লাগিছে কিন্তু তাই নাই মা ট্ৰেইন যাবা আকৌ কৈ আছে কিজি হ'ব এতিয়া ঘৰলৈ আহিলোঁ আহি তাইক ভাত পানী খুৱাওঁ আমিও খাওঁ এজনী এইবাৰ দোকান ৰখি আছে আহিল থিয়েটাৰো মাগে নালাগিল বহুত ভাল লাগিছে মানে একদম ধুনীয়া আছে অ' মা থিয়েটাৰ অ' মা আমা থিয়েটাৰত কেনেকৈ নাচিছে এয়া থিয়েটাৰ শেষ পূৰা মানুহবোৰ আহি আছে এতিয়া প্ৰায় 12টাই বাজিল পূৰা ভাত পানী খাই তাই খুৱাই মেলি আহিলোঁ মাও আহিলে পূৰা থিয়েটাৰ চিয়েটাৰ চাই খুব ভাল লাগিছে বোলে তো আৰু ভিডিঅ'টো বেছি দীঘল নকৰোঁ আজি ষষ্ঠীৰ মোৰ এই ভিডিঅ'টো কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব টিল দেন টেক কেয়াৰ বাই বাই